এ নমস্কাৰ বন্ধুসকল এইটো মোৰ ওচৰত কাষ্টমাৰ এজনে দি গৈছে ফিলিপছৰ পুৰণা ৰেডিঅ' হয় আৰু ইয়াৰ আয়ুস হ'ব প্ৰায় বিছ বছৰমানৰ আগৰ ৰেডিঅ' হয় আৰু ইয়াৰ তিনিটা টচৰ বেটেৰীত চলে আৰু এতিয়া ইয়াক ডিজিটেল বনাম যি টচৰ বেটেৰী নোহোৱাকৈ চলিব আৰু তাৰপাছত ইয়াত ব্লুটুথ ডিভাইচ এটাও কানেক কানেকশ্যন ওপৰত বহাই দিম কানেকশ্যন কৰি দিম আৰু এইটো মোবাইল দি পেলাই ব্লুটুথ ডিভাইচ হ'ব আৰু ধুনীয়াকৈ চলিবও আৰু ইয়াত যি দেখিব পাইছে মই ৰেডিঅ'টো খুলি দিলোঁ খোলাৰ পাছত ইয়াৰ মাটি যি কিবা কিবি পোক সোমাই পেলাই একেবাৰে মাটি ভৰাই দিছে ভিতৰত আৰু এই মাটিখিনি ধুনীয়াকৈ চাফা কৰি ল'ম চাফা কৰি লোৱাৰ পিছত ইয়াত কি কি বস্তু লাগিব প্ৰথমতে ইয়াত ব্লুটুথ ডিভাইচ এটা লাগিব তাৰপাছত ইয়াক ভলিউম দুটা লাগিব এই দুটা ভলিউম লৈছোঁ আৰু এটা মোবাইলৰ বেটেৰী আৰু এটা লাগিব মোবাইলৰ বেটেৰীটোক কণ্ট্ৰলাৰ এটা লাগিব এইটো কণ্ট্ৰলাৰ হয় যি বেটেৰীটোক অভাৰ চাৰ্জ হ'ব নিদিয়ে এতিয়া বন্ধুসকল ধুমাধুম মই কানেকশ্যনখিনি কৰি দিলোঁ আৰু ইয়াত যি দুটা ভলিউম দিয়া হৈছে এই দুটা ভলিউম হৈছে এটা হৈছে এফ এমৰ আই চিৰ ভলিউম হয় আৰু এটা হৈছে ব্লুটুথ ডিভাইচৰ ভলিউম হয় এতিয়া ইয়াত এনেকৈ ফিটিং কৰাৰ পিছত এইটো ধুনীয়াকৈ এটা ডিজিটেল ৰেডিঅ' হৈ গ'ল আৰু ঠিক যেনেকৈ বিছ বছৰৰ আগত যেনেকৈ ৰেডিঅ'ৰ ইণ্টাৰেষ্টটো লৈছিলে এতিয়া আৰু বেছি ধুনীয়াকৈ ল'ব পৰা যাব কাৰণ কিয় ই ডিজিটেল হৈ গ'ল ছাউণ্ডৰ কোৱালিটিও ভাল হ'ব আগত কৰি আৰু এতিয়া এফ এমো উজিব প্লাছ ব্লুটুথ ডিভাইচো চলিব আৰু মোবাইলেদি কানেক্ট কৰিও চলাব পৰা যাব তে ইয়াত যি দেখিব পাৰিলে মই কানেকশ্যনখিনি এনেকৈ কৰি দিলোঁ আৰু আপোনালোকে যদি কৰে এনেকৈ ছেইম কানেকশ্যন কৰি দিব লাগিব তেতিয়া ধুনীয়া কৰি এটা পুৰণা ৰেডিঅ'কো আমি ডিজিটেল ৰেডিঅ' বনাব পৰা যাব এতিয়া বন্ধুসকল এতিয়া কানেকশ্যনৰ কাম চেচেই হ'ল এতিয়া ধুমাধুম ফিটিং কৰিম ফিটিং কৰাৰ পাছত আপোনালোকৰ ওচৰত মোবাইল দি পেলাইও চাউণ্ড টেষ্ট কৰি বজাম আৰু ৰেডিঅ'ও বজাম দুয়োটাও বজাম আৰু ইয়াৰ যি কানেকশ্যনখিনি এনেকাই কৰিব লাগিব আৰু মই যি ধুমাধুম কানেকশ্যনখিনি কৰি দিলোঁ কাৰণ বেছি দীঘলীয়া কৰিলে আকৌ ভিডিঅ'টো বহুত দীঘলীয়া ভিডিঅ' হ'ব সেইটো কাৰণত বেছি দীঘলীয়া কৰা নাই আৰু ইয়াত ইমান হেভি কানেকশ্যন নালাগে তিনি চাৰিডাল কানেকশ্যন কৰি দিয়াৰ পিছতে ৰেডিঅ'টোৰ কাম কমপ্লিট হৈ যাব আৰু এতিয়া যি বন্ধুসকলে এয়া ৰঙালাইটটো জ্বলি আছে বেটেৰী চাৰ্জ হৈ আছে আৰু বেটেৰী যেতিয়া ফুল চাৰ্জ হৈ যাব তেতিয়া ব্লু কালাৰ জ্বলিব অৰ্থাৎ নীলা তাৰপাছত চাৰ্জাৰ যিটো কানেকশ্যনটো খুলি দিলেই হ'ব বেটেৰী ফুল চাৰ্জ হৈ যাব এতিয়া হওক এতিয়া চাউণ্ড টেষ্ট কৰোঁ আৰু চাউণ্ড টেষ্ট কৰাৰ আগতে আৰু আগতে যি এইবিলাক যি টচৰ বেটেৰী লাগিছিলে মাহত এশ বিছ টকাকৈ খেদাব নালাগে আৰু এতিয়া এতিয়া চাৰ্জ দিলেই হৈ গ'ল তিনি ঘণ্টা চাৰ্জ দিলেই এসপ্তাহমান বজাব পৰা যাব আৰু এতিয়া এইবিলাক বেটেৰী টাটা বাই বাই দিলোঁ তেতিয়া হওক চাউণ্ড টেষ্ট সংগীতিমালিকাত এইবাৰেই পুৰুষোত্তম দাসৰ ৰচনাৰী দেৱেন শৰ্মাৰ কণ্ঠৰ গীত